নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিৰ ষ্টুডিঅত মই অস্মিতা গোস্বামী অযোধ্যাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পূজা অৰ্চনা বিজেপিৰ 11 গৰাকী মুখ্যমন্ত্ৰীৰ সহ অযোধ্যাত শপতনী পূজা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি কাখিৰ পৰা অযোধ্যাত উপস্থিত হৈ পূজা অৰ্চনা আগবঢ়ালে মুখ্যমন্ত্ৰী গৰাকীয়ে মনোমা জনাইছো যে অযোধ্যাত পূজা অৰ্চনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিজেপিৰ 11 গৰাকী মুখ্যমন্ত্ৰীৰ সহ অযোধ্যাত শপতনী পূজা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি কাখিৰ পৰা অযোধ্যাত উপস্থিত হৈ পূজা অৰ্চনা আগবঢ়ালে মুখ্যমন্ত্ৰী গৰাকীয়ে দেখুৱাইছো য'ত অযোধ্যা তেওঁ ইতিমধ্যেই শপতনীক পূজা অৰ্চনা আগবঢ়ায় আৰু যিহেতু কাশী লৈ তেওঁ উপস্থিত হৈছিলগৈ কাশীত যিখন বৈঠক আছিল মুখ্যমন্ত্ৰী আৰু 12 ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰীগৰাকী আৰু বৰ্তমান দেখুৱাইছোঁ আমি কম্পিউটাৰ সম্প্ৰচাৰ য'ত অযোধ্যাত পূজা অৰ্চনা দিয়াৰ সময়ছোৱাত এনেদৰে দেখিবলৈ পোৱা গ'ল শপতনীক অসমৰ মুখ্যমন্ত্ৰীগৰাকীক লগতে 12 ৰাজ্যৰ মুখ্যমন্ত্ৰী উপস্থিত থাকে এই অযোধ্যাৰ পূজাৰ অৰ্চনা দিয়া এই কাৰ্যসূচীত আৰু এক ব্ৰেকিং নিউজ ধুবুৰীত প্ৰতিবাদী শিক্ষাৰ্থীৰ ওপৰত আৰক্ষী লাঠিচালনা আৰক্ষী লাঠিচালনাত কেইবাগৰাকীও শিক্ষাৰ্থী হৈছে আহত শালকোচাল সুৰাৰ বিপণী বন্ধৰ দাবীত কৰিছিল প্ৰতিবাদ প্ৰতিবাদত কেইবাটাও ছাত্ৰ সংগঠনে অংশগ্ৰহণ কৰে লাঠিচালনাৰ পিছতেই ৰাইজে ভাঙি দিলে সুৰাৰ বিপণী পুনৰবাৰ জনাইছো যে ধুবুৰীত প্ৰতিবাদী শিক্ষাৰ্থীৰ ওপৰত আৰক্ষী লাঠিচালনাত কেইবাগৰাকীও শিক্ষাৰ্থী ইতিমধ্যে আহত হৈছে আৰু শালকোচাল সুৰাৰ বিপণী বন্ধৰ দাবীত কৰিছিল প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদত কেইবাটাও ছাত্ৰ সংগঠনৰ অংশগ্ৰহণ লাঠিচালনাৰ পিছতে ৰাইজে সুৰাৰ বিপণীসমূহ ভাঙি পেলায় দেখুৱাইছো প্ৰতিবাদী কাৰ্যসূচী য'ত শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিল আৰু প্ৰতিবাদী শিক্ষাৰ্থীৰ ওপৰত এনেদৰে আৰক্ষীৰ লাঠিচালনা ইয়াতে ক্ষুণ্ণ হৈ পৰে স্থানীয় ৰাইজ আৰু তেওঁলোকে সুৰাৰ যিসমূহ বিপণী বন্ধৰ দাবী দিয়ে প্ৰতিবাদী কাৰ্যসূচী আছিল সেই বিপণীসমূহ ভাঙি পেলায় আন এক গুৰুত্বপূৰ্ণ খবৰ হেলিকপ্টাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত গ্ৰুপ কেপ্টেইন বৰুণ সিঙৰ মৃত্যু হেলিকপ্টাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছিল বৰুণ সিং বেংগালুৰুত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে গ্ৰুপ কেপ্টেইনগৰাকীৰ 8 ডিচেম্বৰত চি ডি এছ ৰাৱাটৰ হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হৈছিল আছিল গ্ৰুপ কেপ্টেইন সিং তামিলনাডুৰ কুন্নুৰত সংঘটিত হৈছিল এই ভয়াৱহ দুৰ্ঘটনাটি দুৰ্ঘটনাগ্ৰস্ত হৈছিল MI-17V5 হেলিকপ্টাৰখন দুৰ্ঘটনাত চি ডি এছ ৰাৱাটসহ 13 জনৰ হৈছে মৃত্যু ভাৰতীয় বায়ুসেনাই টুইটযোগে সদৰি কৰিছে এই তথ্য